এই যে মানুহ মৰে মৰাৰ পিছত যে ঘৰৰ মানুহে মানুহজনৰ নামত ভোজ দিয়ে কিয় দিয়ে জানে নেকি বাৰু ময়ো বাৰু জনা নাছিলোঁ কিয় ভোজ দিয়ে কিন্তু মোক এজন বিশেষ ব্যক্তিয়ে কৈছে মানে বুজাই দিছে আৰু মই ভাবিছোঁ মই যিহেতু গমেই পাইছোঁ মই আপোনালোকক ক'বলৈ জনাই থৈ দিওঁ কিমান দূৰ সত্য ময়ো বাৰু নাজানো বাট মোক কৈছে ময়ো হয় বুলিয়ে ভাবিছোঁ আৰু আপোনালোকক ক'বলৈ মই জনাই থৈ আমি যেনেকৈ দেহাটোৰ ওপৰত এখন বস্ত্ৰ পিন্ধি লওঁ এয়া মই যেনেকৈ বস্ত্ৰ পিন্ধি আছোঁ ঠিক তেনেকৈ আত্মায়ো এটা বস্ত্ৰ পিন্ধি লয় যেনেকৈ মোৰ দেহ মোৰ ভিতৰত থকা আত্মাটো মোৰ শৰীৰটো লৈছে মানে এইখন এখন বস্ত্ৰ আপোনাৰ ভিতৰত থকা শৰীৰ মানে আত্মাটোৰ আপোনাৰ শৰীৰটো এখন বস্ত্ৰ ঠিক তেনেকৈ যেতিয়া সত্য যুগ চলি আছিল তেতিয়া সেই বস্ত্ৰখন এৰি আন এখন বস্ত্ৰ পিন্ধিছিল মানে সেই শৰীৰটো এৰি আন এ আন এটা শৰীৰলৈ মানে যেতিয়া যাব আৰু তেতিয়া মৰাৰ আগত মানে বস্ত্ৰটো এৰাৰ আগত তেতিয়া গোটেই মানে ডিটেইলছত গম পাইছিল যে কি হৈ জন্ম পাব কাৰ ঘৰত জন্ম পাব কাৰ পুতে গ'ব কি হ'ব মানে গোটেইখিনি ডিটেইলছত আহি গৈছিল এইকাৰণে গম পাইছিল কাৰণ সত্যযুগত গোটেইবোৰ আছিল ভগৱান ৰূপী মানুহ মানুহজন মৰাৰ পিছত মানে সেইটো শৰীৰ এৰাৰ পিছত নেক্সট এটা শৰীৰ আন এটা শৰীৰত যেতিয়া প্ৰৱেশ কৰিব তাৰে পিছত ঘৰৰ মানুহে ফূৰ্তিতে ওচৰ চুবুৰীয়াক এনেকৈ মাতি ভোজ ভাত খুৱাইছিল এতিয়াৰ পৰা সেই প্ৰথাটো এতিয়ালে চলি আছে যে মানুজন মৰাৰ পিছত আমাৰ হিন্দুসকলৰ পোন্ধৰ দিন আৰু মুছলিমসকলৰ পঞ্চল্লিছ দিন চাগে পিছত ভোজ ভাত মানুহজন মৰাৰ পিছত ভোজ ভাত দিয়া যায় তেতিয়া জানি বুজি হোৱাইছিল ভোজ ভাত মানে যেতিয়া সত্যযুগ চলি আছিল তেতিয়া যেতিয়া আন এটা এটা আন এখন বস্ত্ৰ পিন্ধি লৈছিল তেতিয়া মানে জানি বুজি ভোজ ভাত খুৱাইছিল কিন্তু তেতিয়াৰ পৰা এতিয়ালৈ সেই প্ৰথাটো চলি থকাৰ কাৰণ হ'ল এতিয়া হৈছে কলিৰ যুগ কলিৰ যুগত সেই মৰা মানুহজনৰ আগত বা ফেমিলিত এইবিলাক ডিটেইলছ মানে গম পোৱা নাযায় আৰু ক'ত জন্ম পাব বা কি হ'ব হয়তো মৰা মানুহজনে মৰাৰ আগত চাগে মানে কোৱা শুনিছোঁ আৰু মৰাৰ আগত ক'ত কেনেকৈ কি কৰিছিল কিমান পাপ কৰিছিল এইবিলাক বোলে চব একদম ডিটেইলছত আহি যায় কাৰ লগত কিমান টাইম বহিছিল চব আৰু একফালৰ পৰা কম্পিউটাৰৰ দৰে বোলে একফালৰ পৰা ডিটেইলছত আহি যায় কিমান পাপ কৰিছিল কি কৰিছিল চববিলাক আৰু যিমান আৰু সৰুৰ পৰাই ডাঙৰ হ'লে যিমান মৰা মানুহজনে বোলে গম পায় তাৰপিছত ক'ত যাব কি কৰিব সেইবিলাক মৰা মানুহজনে গম পায় বাট ফেমিলিৰ মানুহ আজিকালি গম নাপায় কাৰণ এতিয়া চলি আছে কলিৰ যুগ কলিৰ যুগত এইবিলাক জনাতো অসম্ভৱ এইখিনি কথা যিহেতু মই এজন বিশেষ ব্যক্তিৰ পৰা গম পাইছোঁ কাৰণ মই আগতে গম পোৱা নাছিলোঁ মৰাৰ পিছত ভোজ বাট কিয় হয় কাৰণ মানুহজন মৰি মৰি যায় ইমান দুখৰ কথা তাৰপিছত ভোজটো কিয় দিয়ে এনেকৈ মই কাৰোবাক কাৰোবাক সুধিছিলোঁ বাৰু ভোজ কিয় দিয়ে মৰাৰ মানুহ মৰাৰ পিছত ইমান দুখৰ কথা ডেকা মূল্যও বুঢ়া মূল্যও বুঢ়া মূল্য বাৰু ঠিক আছে ব বয়স হৈছে কিন্তু ডেকা মূল্যও ভোজটো দিবয়ে আৰু কাৰোবাক কাৰোবাক সোধোঁতে বেছিভাগেই গম পোৱা নাই তাৰে মাজৰ এজন বিশেষ ব্যক্তিয়ে মোক এইখিনি কথা বুজাই দিছে মই ভাবিছোঁ মই গমেই পাইছোঁ যিহেতু আৰু মানুহজনে ইমান ডিটেইলছত কৈছে মই হয় বুলিয়ে ভাবিছোঁ আৰু যিহেতু গীতাত এইবিলাক কথা গোটেইবোৰ ডিটেইলছত লিখাই থাকে মানুহজন গীতাখন পঢ়িছিল সেইকাৰণে মোক ইমান ডিটেইলছত ক'ব পাৰিছে অভিছোঁ মই গমেই পাইছোঁ যিহেতু আপোনালোকক বোলো জনাই থৈ দিওঁ কেনেকে জনাব আৰু মানে যে আপোনালোক আপোনালোকেওতো খাই স্ন মানুহ মৰাৰ পিছততো খায়েই যিহেতু আপোনালোককো জনাই থৈ দিলোঁ